যে আমাৰ ৰাজ্যখনত 209খন উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয় জিবলাকে 75 বছৰ অতিক্ৰম কৰিছে তেনুকা বিদ্যালয়বিলাকক আমি ষ্টেট অফ আৰ্ট হিচাপে 3 কোটি টকা আবণ্টন দিছো আৰু ইয়াৰ জৰিয়তে ৰাজ্যখনে 627 কোটি টকা পাবলৈ সক্ষম হ'ব অধ্যক্ষ মহোদয় আৰু আপোনালোকে জানি ভাল পাব যে আমাৰ ৰাজ্যখনত অত্যাধুনিকভাৱে 2500খন প্ৰায় 2500 আমি বিদ্যালয় প্ৰাক প্ৰাথমিক বা এমি স্কুল বা হাই স্কুল ইন্টিগ্রেটেড কৰি এটা ক্যাম্পাসতে অতি সুন্দৰভাৱে নিৰ্মাণ কৰিবৰ কাৰণে প্ৰত্যেকখন বিদ্যালয়তে 50 লাখ আমি ইয়াত দিছো আৰু যাৰ সম্পূৰ্ণ অনুমোদন হৈছে 1250 কোটি টকা অধ্যক্ষ মহোদয় ইতিমধ্যে আমাৰ ৰাজ্যখনত বিশ্ববিদ্যালয় নিৰ্মাণৰ আবণ্টন পুঁজি আবণ্টনৰ কাম চলি আছে ইয়াত আমি 7খন ছখন বিশ্ববিদ্যালয় মাজুলী রবীন্দ্রনাথ ভট্টদেব মাধবদেব বীরঙ্গনা সতী সাধনি আর অনিরুদ্ধ ক্রিয়া বিশ্ববিদ্যালয় প্রত্যেকখনতে 50 কোটি টাকাকে সমুদায় 300 কোটি টাকার আমি আবন্টন দিছো যোরহাট মহিলা মহাবিদ্যালয় 25 কোটি টাকার আবন্টন দিয়া হয়েছে লগতে 9খন মহিলা মহাবিদ্যালয়ে 225 কোটি টাকা আবন্টন দিয়া হয়েছে আর শিক্ষার ক্ষেত্রত সর্বাধিক 2798.63 কোটি টাকা আবন্টন দিয়া হয়েছে